Takbir! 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 Zindabad! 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 Panilok! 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 ঐতিহাসিক বলত মাৰিখনৰ যেনেকুৱা ঐতিহাসিক ভাতৃপ্ৰতিম বা ভাতৃত্ববোধৰ যে এটা নিদৰ্শন আছে বলত মাৰিছৰ, তাৰ আকৌ তাৰ লগতে এটা সমস্যাও আছিলে। সেই সমস্যা গৰাখনেই সমস্যা। আমি যদি আমি ইতিহাস খুচৰি চাওঁ, বলত মাৰিছৰ ইতিহাস যদি চাওঁ বা ক্ষেত্ৰ অধ্যয়ন কৰি যদি চাওঁ, আমি এটা বস্তু পাম, 83-83 চনৰ পৰা আমাৰ এই বলত মাৰি গৰাখনি সমস্যাৰ কথাটো জলসম্পদ বিভাগক দিয়া হৈছিল, স্মাৰক পত্ৰ দিয়া হৈছিলে। আৰু 83-83 চনৰ পৰা আকৌ 2014 বৰ্ষত মাননীয় অখিল গগৈ নেতৃত্বত আমি ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। তাতে সেই সময়ত গোৱালপাৰা জিলাৰ উপায়ুক্ত প্ৰীতিম শইকীয়া আছিলে, আমাৰ ডি চি মহোদয় আছিলে। এই তেতিয়াৰ পৰা আমি কিন্তু ধাৰাবাহিকভাৱে আন্দোলন কৰি আহিছিলোঁ। মাজতে কিছু লকডাউনৰ কাৰণে আমাৰ স্তম্ভিত হৈছিলে আন্দোলন, কিন্তু কেতিয়া আমি আকৌ ধাৰাবাহিকভাৱে আন্দোলন কৰিব লৈছোঁ। আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিবিলাক মানুহৰ বা নৈপৰীয়া মানুহৰ যি আৰ্তনাদ, সেই আৰ্তনাদৰ কথাটো চৰকাৰে বুজিব লাগে, বা এই চৰকাৰে এই অস্থায়ীভাৱে থকাৰ ব্যৱস্থা এটা কৰি দিব লাগে। কাৰণ আৰু ল'ৰা ছোৱালী, বহুত ল'ৰা ছোৱালী স্কুলত যাব পৰা নাই, বহু ল'ৰা ছোৱালী এইবিলাক স্কুলত যাব পৰা নাই, এই ল'ৰা ছোৱালীবোৰ কি হ'ব, ড্ৰপ আউট। এনেইতো গোটেই ভাৰতবৰ্ষৰ ভিতৰত, অসমৰ ভিতৰত আটাইতকৈ ড্ৰপ আউট ষ্টুডেণ্ট বেছি। তে এই ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা হোৱা নাইনে, বা নৈপৰীয়া মানুহৰ নাগৰিকৰ সৈতে যে হেতালি খেলা নাইনে? 2083-84 বৰ্ষৰ পৰা আজিলৈকে কিন্তু কি আমাৰ নৈপৰীয়া মানুহৰ কিন্তু চৰকাৰে, কিন্তু কেন্দ্ৰীয় চৰকাৰে বা অসম চৰকাৰে হওক, এই অসমৰ বেগম যিটো বিভাগ, সেই বিভাগটোৱে কিন্তু আমাক কিন্তু মাহী আয়ৰ দৃষ্টিৰে চাইছে। আমি কৈছোঁ যে এতিয়াও সময় আছে, বলত মাৰি চৰৰ গৰাখনি সমস্যা, গোটেই গোৱালপাৰা জিলাখনত যি গৰাখনি সমস্যা, এই সমস্যাৰ প্ৰতি গুৰুত্ব আৰোপ কৰা উচিত। আমি আৰু কৈছোঁ, জলসম্পদ বিভাগৰ যি মন্ত্ৰী, আপোনালোকে জানে তেখেতক বহুত বিশেষণেৰে মানুহে বিশেষণ দিয়ে, কিন্তু আজি এই আন্দোলনত, এই আন্দোলনত আমি এই বিশেষণ লগাব বিচৰা নাই। আমি বিচাৰিছোঁ যে চৰ চাপৰি যিটো ফচল, এই ফচলৰ প্ৰকৃত ন্যায্যতা দাবী কৰিব লাগে। আমাৰ এই যে নৈপৰীয়াসকলে যি আন্দোলন, এই আন্দোলনক মূল্যায়ন কৰিবলৈ চৰকাৰে শিকক। আমাৰ বলতমাৰি চৰৰ যি সমস্যা হৈছে, তাতে গোৱালপাৰা চহৰৰ প্ৰতি কিন্তু সাংঘাতিক ধৰণে, প্ৰায় ইয়াৰ পৰা 0 কিলোমিটাৰ দূৰত্ব, আপোনালোকে চাইছে এই 0 কিলোমিটাৰ দূৰত্ব আৰু আহিছে। আপোনালোকে 3 দিনৰ ভিতৰত যি হাৰে ভাঙি আছে কাৰখানা বজাৰ নামৰ যি বজাৰ, সেই বজাৰটো কিন্তু নাইকিয়া হ'ব, ৰাজহুৱা সম্পদ, ৰাস্তা ঘাট চব নষ্ট হৈ যাব। গতিকে আমি চৰকাৰে পুনৰ জনাইছোঁ যে স্থানীয়ভাৱে বিজ্ঞানসন্মতভাৱে বান্ধৰ ব্যৱস্থা কৰিব লাগে, আৰু কমেও ভূমিহীন লোকসকলক এবিঘাকৈ মাটি প্ৰদান কৰিব লাগিব। আৰু অস্থায়ীভাৱে বসবাস কৰাৰ কাৰণে যেনেকুৱা 2 নম্বৰ বলতমাৰি চৰক গোৱালপাৰা জিলাৰ উপায়ুক্ত মহোদয়ৰ লগত আলোচনা কৰি থকাৰ ব্যৱস্থা কৰিছে, আৰু এই থকাৰ ব্যৱস্থা কৰি দিব লাগে। আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো ঘৰ আছে, যিসকলৰ ঘৰ নাই, সেই ঘৰটো আবণ্টন দিবলৈ অনুৰোধ জনাইছোঁ। কাৰণ এইটো আপোনালোকৰ এটা বিভিন্ন ধৰণে প্ৰচাৰ মাধ্যমত প্ৰচাৰ হৈ আছে, বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে, আমিও প্ৰতিবাদ কৰিছিলোঁ, কিন্তু চৰকাৰে কোনো গুৰুত্ব দিয়া নাই। ইতিমধ্যে চৰকাৰে কৈছে যে বানমুক্ত অসম গঢ়িব, কিন্তু আনফালেতো কোনো দেখা নহয় তেওঁলোকে যে কোনো ব্যৱস্থা লৈছে সেইটো কোৱা নাই। যি দুখন আঁচনি লৈছিল সেইটো লুণ্ঠন চলিছে, এই বাৰে বাৰে এইটো কমপ্লেইন দিয়া হৈছিলে। 2 নম্বৰ কথা হ'ল, এই মানুহখিনিয়ে যে হাজাৰ হাজাৰ পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে, তেওঁলোকে এখন প্ৰমাণ পত্ৰ দিয়া নাই। যদি প্ৰমাণ পত্ৰ নিদিয়ে, কেইদিন পিছত তেওঁলোকে ক'ব যে এইবিলাক বাংলাদেশৰ পৰা আহিছে। 2 নম্বৰ কথা হ'ল যে আজি মানুহখিনি যাব ক'ত, ইয়াৰ পৰা যেতিয়া ফৰেষ্টত পতিত মাটিত পৰি আছে, ইতিমধ্যে চৰকাৰে হাইকোৰ্টৰ নিৰ্দেশমতে ঘোষণা কৰিছে তেওঁলোক উচ্ছেদ কৰিব, এই মানুহখিনি ক'ত যাব? গতিকে আমি বিচাৰিছোঁ যে তেওঁলোক অনতিপলমে এখন প্ৰমাণ পত্ৰ দিয়ক, আৰু যিবিলাক পতিত মাটি আছে সেই পতিত মাটিবিলাকক তেওঁলোক সংস্থাপন কৰক। কাৰণ চৰকাৰ এইবিলাক ভাৰতীয় নাগৰিক মানুহ, আজি খেতি বাতি কৰি বলতমাৰি চৰৰ খেতিয়কবিলাকে যিবিলাক কবি আলু খেতি কৰিছে সেইবিলাক আমি কম দামত পাই আছোঁ, পিঁয়াজে হওক অন্যান্য যিবিলাক শাক পাচলি আছে। আমাৰ গোটেই গোৱালপাৰা চহৰখন এই বলতমাৰিৰ খেতিয়কৰ যিবিলাক উৎপাদিত ফচল, সেই উৎপাদিত ফচলবিলাকত আমি বিনা কম পইচাত খাই আছোঁ। গতিকে এই চৰখেন যদি গৈ অৰ্থনৈতিকভাৱে গোটেই গোৱালপাৰা যেনে ক্ষতি হৈছোঁ। আৰু 2 নম্বৰ কথা হ'ল যে ইতিমধ্যে গোৱালতলী, সেই গোৱালতলীৰ পৰা যদি গৈ তেনেহ'লেতো হাঁচিলাটো লাগিব, কাৰবালা হয়তো পুৰণি এটা নদী আছিলে। গতিকে গোটেই গোৱালপাৰা চহৰখন দুটা ভাগত বিভক্ত, গোটেই গোৱালপাৰা চহৰখন ধ্বংস হ'ব। গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে এতিয়া কামৰ সময়ত, কাৰণ এতিয়া বানপানী নাই, গতিকে অনতিপলমে স্থায়ী ব্যৱস্থা কৰি যে বান নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰে, আৰু এই মানুহখিনিক যাতে সংস্থাপন কৰে, তাৰ কাৰণে আমি আবেদন জনাইছোঁ।